হেল্ল' এভৰিৱান গৰমৰ দিনত ঠাণ্ডা ঠাণ্ডা চৰবত কাৰণো পচন্দ নহয় সকলোৱে ভালেই পায় আৰু এনেকুৱা যদি হেল্থি আৰু টেষ্টি চৰবত এগিলাচ পাই যায় নহয় তেতিয়াহ'লেতো কোনো কথাই নাই নহয় জানো এই চৰবতটো বনাবলৈও সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি হয় লগতে আপোনালোকে এইটো বৰত কৰি পেলাইও খাব পাৰিব এতিয়া যিহেতু শাওনৰ মাহ চলি আছে আৰু এই শাওনৰ মাহত বৰত কৰি সকলোৱে মানে প্ৰায়ভাগেই বৰত কৰে আৰু বৰত কৰি পেলাই যদি আপোনালোকে এনেকুৱা এগিলাচ চৰবত খাই দিয়ে নহয় আপোনাৰ পেটটো ভৰি থাকিব আৰু মানে ভোকো নালাগে বহুত সময়লৈ লগতে হেল্থিও হয় শৰীৰটো কমজোৰো নালাগে তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম আজিৰ এই চৰবতটো বনাবৰ কাৰণে প্ৰথমতে মই এটা ডাঠ কেৰাহী গেছৰ ওপৰত উঠাই দিলোঁ কেৰাহীটোৰ গাখীৰখিনি তলত লাগি নাযাবৰ কাৰণে মই 2 চামুচ পানী এড কৰি দিছোঁ এইটো আপোনালোকে স্কিপো কৰিব পাৰে আজিৰ এই চৰবতটো বনাবৰ কাৰণে মই গাখীৰ ব্যৱহাৰ কৰিছোঁ গৰুৰ গাখীৰ লৈছোঁ মই আপোনালোকে গৰুৰ গাখীৰৰ জেগাত বেলেগ পেকেট গাখীৰো ল'ব পাৰে এতিয়া মই গাখীৰখিনি অকণমান গৰম হ'বলৈ দিম বহুত বেছি গৰম গাখীৰো হ'ব নালাগে যদি আপোনালোকৰ গৰম গাখীৰে হয় তেতিয়াহ'লে এইখিনি মানে অকণমান কুহুমীয়া গৰম হোৱাৰ লগতে আপোনালোকে ইয়াত আগৰ প্ৰচেছটো কৰিব পাৰে কিন্তু মোৰ গাখীৰখিনি কেঁচা আছিলে কাৰণে মই গাখীৰখিনি গৰম কৰি ল'লোঁ ভালদৰে আৰু গাখীৰখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই 50 গ্ৰাম চাগু ভিজাই পেলাই থৈ দিছিলোঁ 1-2 ঘণ্টাৰ আগত চাগুখিনি ভিজাই থ'ব যেতিয়া চৰবতটো বনাই আপুনি আৰু চাগুখিনি মোৰ ইয়াত দেখিছেনে কিমান ধুনীয়াকৈ কোমল হৈ গ'ল এতিয়া মই চাগুখিনি এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম ল' টু মিডিয়াম ফ্লেমত মই এতিয়া এইখিনি সিজিবলৈ দিম মানে যেতিয়ালৈকে চাগু ভালদৰে গাখীৰত মিহলি হৈ নাযায় আৰু গাখীৰখিনি অকণমান ডাঠ হৈ নাযায় তেতিয়ালৈকে আমি এইখিনি মিলাই থাকিব লাগিব ল' টু ফ্লেমত সিজাই থাকিব লাগিব মিলাই পেলাই একেৰাহে মিলাই থাকিব লাগিব বুলি কোনো কথা নাই কিন্তু মাজে মাজে এবাৰ মিলাই থাকিব পাৰে আৰু আনফালে মই আজি চৰবতটো বনাবৰ কাৰণে এইটো জেলি লৈ লৈছোঁ এই জেলিটো মানে অনলাইনতো পায় ফ্লিপকাৰ্টতো পায় এমাজনতো পায় আৰু লগতে আপোনালোকে এইটো গেলামালৰ দোকানতো পায় যে এটা পেকেটত 50 টকাকৈ লয় কিন্তু যদি এই বৰত কৰিলে মানে খাবলৈ এইটো বহুতেই বেছি টেষ্টি হৈ যায় আৰু লগতে হেল্থিও হয় মই আজি ষ্ট্ৰবেৰী ফ্লেভাৰৰ জেলি লৈছোঁ আপোনালোকে অন্য বেলেগ কিবা ধৰণৰ মানে ভেনিলা হ'ল পাইনএপল হ'ল যি ফ্লেভাৰে লৈ ল'ব পাৰে এতিয়া মই জেলিটো বনাই ল'ম প্ৰথমতে জেলিটো বনাবৰ কাৰণে মই আজি গোটেই পেকেটটো ইউজ কৰিছোঁ কিন্তু আপোনালোকে আধা আধাকৈও কৰিব পাৰে আৰু এই পেকেটটোত কেনেদৰে জেলিটো বনাব লাগে তাত লিখাও থাকে মই প্ৰথমতে এটা সৰু সাইজৰ বাটি লৈ লৈছোঁ বাটিটোত অকণমান পানী লৈ লৈছোঁ পানী ইয়াত কোনো জোখ বুলি নাই পানীখিনিত মই ভালদৰে 2টা পেকেট ঘুলি পেলাই এড কৰি দিছোঁ এনেকুৱা এটা পেকেটত 2টা পেকেট থাকে এটা আগাৰ আগাৰ বুলি কয় আৰু এটা ষ্ট্ৰবেৰী ফ্লেভাৰৰ হয় 2টা মই মিলাই ল'লোঁ ভালদৰে একদম ঘুলি যোৱাকৈ মিলাই ল'লোঁ আৰু এইটো দেখিছেনে কিমান ধুনীয়াকৈ ঘুলি গৈছে কিন্তু অকণমান গোটা গুটি আছে যদিও এইটো আপোনালোকে একদম পুৰা ধুনীয়াকৈ ঘুলি ল'ব লাগিব আৰু ইয়াত মই গাখীৰখিনিও মানে সিজি আছে সিজি থাকোঁতে মই মাজতে এবাৰ এনেকৈ লৰাই ল'লোঁ লৰাই পেলাই মই আনটো ছাইডলৈ গাখীৰখিনি থৈ দিলোঁ থৈ পেলাই মই এতিয়া এই জেলিটো বনাবৰ কাৰণে 400 ml পানী লৈ লৈছোঁ পাৰফেক্ট সাইজৰ জেলিটো বনাবলৈ হ'লে 400 ml পানী একদম জুখি পেলাই ল'ব লাগিব আপোনালোকে ইয়াতকৈ বেছি হ'লেও জেলিটো ভালদৰে নবনিব বা কম হ'লেও মানে জেলিটো বনাবলৈ অসুবিধা হ'ব এতিয়া মই জেলিখিনি পানীখিনিত এড কৰি দিম আৰু পানীটো গৰম হৈ থাকোঁতে এড কৰিব লাগে মানে বহুত বেছি উতলি থাকিব নালাগে পানীটো মানে পুৰা মানে অকণমান ফুট আহাতে তেনেকুৱাতে আমি এই বনাই থোৱা ৰেডি কৰি থোৱা জেলি ঘোলটো এড কৰি দিছোঁ আৰু এটা হাতে মই জেলি ঘোলটো এড কৰিছোঁ এটা হাতে মই পুৰা ধুনীয়াকৈ মিলাই গৈছোঁ আপোনালোকে দেখিছে মই ভিডিঅ'ত কেনেদৰে কৰিছোঁ যদি আপোনালোকে এনেকৈ চেম প্ৰচেছত জেলিটো বনাই নহয় ধুনীয়া সাইজত মানে পাৰফেক্ট জোখৰ এটা জেলি বনাই ল'ব পাৰিব আৰু এই জেলিটো এড কৰি পেলাই একদম ভালদৰে ঘুলি যোৱালৈকে মানে পানীখিনিত এটা বইল আহালৈকে আমি এইখিনি মিলাই থাকিব লাগিব আৰু একেৰাহে লৰাই থাকিব লাগিব মানে 1-1.5 মিনিটমান সময় লাগে এই প্ৰচেছটো কৰিবলৈ আৰু ইয়াত দেখিছেনে মোৰ কিমান ধুনীয়াকৈ ঘুলি গ'ল জেলিখিনি এতিয়া মই এইখিনি ভালদৰে মানে উতল এটা আহালৈকে ৰখিম তাৰপিছত মই এইখিনি উলিয়াই পেলাই থৈ দিম বহুত বেছি উতলায়ো থাকিব নালাগে আৰু ইয়াত মোৰ জেলিখিনি উতলিবলৈ লাগি গ'ল এতিয়া জেলিখিনি উতলাৰ লগতে মই এখন প্লেট লৈ লৈছোঁ বা থালি লৈ ল'ব পাৰে যিকোনো ল'ব পাৰে খালি কিনাৰটো থকা ল'ব মোৰ কিনাৰটো বাৰু কমেই আছিলে তথাপিতো মোৰ মানে জেলিখিনি আহি গ'ল কিন্তু কিনাৰ থকা এখন প্লেট লৈ ল'ব পাৰে বা থালি লৈ ল'ব পাৰে তাৰ ওপৰত মানে ইয়াত কোনো তেল গ্ৰীজ কৰাৰ কোনো কথা নাহে মানে চিম্পুলি আপুনি জেলিখিনি তাত এড কৰি দিব পাৰে আৰু 15-20 মিনিটৰ কাৰণে এইখিনি তেনেকৈয়ে থাকিবলৈ দিব ধুনীয়াকৈ ছেট হৈ যাব ইয়াত মোৰ আনফালে গাখীৰখিনি মানে ক্ষীৰটো মোৰ ৰেডি হৈ গ'ল সাবুদানাৰ যোনটো ক্ষীৰ হয় সেই ক্ষীৰটো ৰেডি হোৱাৰ লগতে দেখিছে আপোনালোকে এইখিনি অকণমান ডাঠ হৈ গ'ল তেনেকুৱাতে মই ইয়াত চেনি এড কৰি দিছোঁ আজি এই চৰবতটোৰ কাৰণে মই 4 চামুচ নৰ্মেল ঘৰত থকা চামুচ এখনেৰে চেনি এড কৰি দিছোঁ ইয়াত মিঠাৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে কম বেছি লগতে মই চেনি এড কৰি পেলাই এবাৰ ভালদৰে মিলাই দিম আৰু 1 মিনিটমানৰ পিছত ইয়াত মই ড্ৰাই ফ্ৰুটছ এড কৰিছোঁ ড্ৰাই ফ্ৰুটছত মই লৈ লৈছোঁ কাজু আৰু বাদাম মিহিকৈ কাটি পেলাই এড কৰিছোঁ ইয়াত আপোনালোকে নিজৰ মন পচন্দৰ ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে বা যদি আপোনালোকে ড্ৰাই ফ্ৰুটছ এড কৰিব নিবিচাৰে তেতিয়াহ'লে ফল মূল কিবা এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ফল
ফল-মূলো এড কৰিব পাৰে কিন্তু ফল-মূল এড কৰিব হ'লে কি কৰিব লাগিব ফল-মূলখিনি আপোনালোকে মানে একেবাৰে গাখীৰখিনি ঠাণ্ডা হৈ যোৱাৰ পিছতহে এড কৰিব পাৰিব গৰম গাখীৰত এড নকৰিব আৰু এয়া মই এতিয়া টোটেল 4 মিনিট হৈ গ'ল 4 মিনিটত মোৰ গাখীৰৰ মানে এইটো সাবুদানা ক্ষীৰটো ৰেডি হৈ গ'ল আৰু এতিয়া মই এইখিনি একদম ভালদৰে ঠাণ্ডা হ'বলৈ দিম আনফালে আমাৰ জেলিটো সেট হৈ গ'ল এয়া দেখিছেনে জেলিটো মই বেকা কৰি দিওঁতেও পৰি যোৱা নাই কিমান ধুনীয়াকৈ সেট হৈ গৈছে আৰু ইয়াত যদি আপোনালোকে পানীৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি দিয়ে নহয় মানে এটা পেকেটত 400 ml পানীয়ে লাগে যদি 400 ml পানী জুখি পেলাই দিয়ে নহয় তেতিয়াহ'লে এই জেলিটো বহুত ধুনীয়াকৈ বনাই ল'ব পাৰিব আৰু এতিয়া মই জেলিটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ পিছত কাটি ল'ম কাটিবৰ কাৰণে এখন নাইফ লৈ পেলাই সিধাকৈ কাটি ল'লেই হ'ল আৰু কাটাৰ পিছত মই এইটো উলিয়াই ল'ম চাওকচোন কিমান ধুনীয়া লাগে নহয় এই জেলিটো দেখি পেলাই কিমান ধুনীয়া লাগে ন দেখিবলৈ যিমান ধুনীয়া হয় নহয় ইয়াৰ টেষ্টটোও সিমানেই ধুনীয়া হয় বহুতেই বেছি মানে হেলথিও হয় খাবলৈ ভালো লাগে আৰু মানে যদি আপোনালোকে এনেকুৱা চৰবতত এড কৰি দিয়ে নহয় তেতিয়াহ'লে ইয়াৰ সোৱাদ 2-3 গুণ বাঢ়ি যায় মানে বহুতেই বেছি টেষ্টি হয় যদি আপোনালোকে এতিয়ালৈকে ট্ৰাই কৰা নাই নহয় ট্ৰাই কৰি চাবচোন এই জেলিটো আপোনালোকে এই জেলিটো দি কেকো বনাব পাৰে যদি কেকৰ ৰেচিপি লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব মই কেকো বনাই দেখাই দিম আৰু আনফালে মোৰ গাখীৰখিনি ভালদৰে ঠাণ্ডা হৈ গ'ল মানে মই এইখিনি 1-1.5 ঘণ্টাৰ কাৰণে ঠাণ্ডা কৰি ল'লোঁ ইয়াত যেতিয়া ঠাণ্ডা হৈ গ'ল ঠাণ্ডা গাখীৰত মই এই জেলিখিনি এড কৰি দিছোঁ আৰু জেলিখিনি এড কৰি পেলাই ভালদৰে মিলাই ল'ম আৰু জেলি এড কৰাৰ লগতে ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব মানে পিংক কালাৰৰ নিচিনা হৈ যাব মোৰ কেমেৰাত মানে ইমান ভালদৰে ইয়াৰ কালাৰটো অহা নাই কিন্তু ইয়াৰ অৰিজিনেল কালাৰটো পুৰা ধুনীয়াকৈ এটা পিংক কালাৰ হৈ গৈছে বহুতেই ধুনীয়া লাগিছে দেখিবলৈ কেমেৰাত ইয়াৰ কালাৰটো অকণমান লাইটকৈ আহিছে আৰু মই এতিয়া এইখিনি এড কৰি ভালদৰে মিলাই ল'ম লগতে মই ইয়াত চিয়া সিড এড কৰিছোঁ চিয়া সিড এড কৰিম চিয়া সিডখিনি এড কৰাৰ আগতে মই প্ৰথমতে 1 চামুচ চিয়া সিড 10 মিনিটমানৰ আগত ভিজাই পেলাই থৈছিলোঁ আৰু এয়া দেখিছেনে কিমান ধুনীয়াকৈ ফুলি গ'ল ফুলাৰ পিছত মই এইখিনি এড কৰি দিছোঁ চিয়া সিডটো আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি উপকাৰিতা ব্লাড প্ৰেছাৰৰ কাৰণে ভাল হাৰ্টৰ কাৰণে ভাল সকলো বেমাৰৰ কাৰণে ভাল আৰু বিশেষতে চুলিৰ কাৰণে স্কিনৰ কাৰণে সকলো ক্ষেত্ৰতে চিয়া সিডটো খাব লাগে আৰু বিশেষতে এই ভয়ংকৰ গৰমত এই চিয়া সিডটো খোৱাটো বহুতেই বেছি জৰুৰী মই ভাবোঁ আৰু যিসকলে মানে ব্ৰত কৰিছে তেওঁলোকেও খাব পাৰে আৰু যদি আপোনালোকে এনেকুৱা এগিলাচ চৰবত খাই লয় নহয় ব্ৰত কৰাৰ পিছতো আপোনালোকৰ ভোক নালাগে সেইটো একদম মানে মই নিজে শাওনৰ গোটেই মাহটো ব্ৰত কৰি আছোঁ মই নিজে সদায় লওঁ এই চৰবতটো আৰু সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ চিয়া সিডটো এড কৰি মই ভালদৰে মিলাই ল'ম আৰু অকণমান চিয়া সিড সাইড কৰি থৈ দিছোঁ মই আগত মানে গিলাচকেইটাত সজাবৰ কাৰণে লগতে ইয়াত মই 1 চামুচ গোলাপৰ চিৰাপ এড কৰি দিছোঁ এইটো মানে আপোনালোকে স্কিপো কৰিব পাৰে কিন্তু যদি এড কৰি দিয়ে নহয় ইয়াৰ কালাৰটো বহুত বেছি ধুনীয়া আহে আৰু দেখিছেনে মোৰ মানে চৰবতটো কালাৰটো কিমান ধুনীয়া হৈছে নহয় এতিয়া মই গিলাচত চাৰ্ভ কৰি ল'ম প্ৰথমতে চাৰ্ভ কৰিবৰ কাৰণে মই আইচ এড কৰি দিছোঁ আইচ 2-3 টুকুৰামান গিলাচটোত এড কৰি পেলাই আপোনালোকে ইয়াৰ 1 গিলাচ লৈ ল'ব পাৰে ওপৰৰ পৰা অকণমান চিয়া সিড লৈ ল'ব পাৰে আৰু যদি আপোনালোকে ইয়াতকৈও বেছি হেলথি বনাব বিচাৰে তেতিয়াহ'লে ইয়াত নিজৰ মন পচন্দৰ মানে ফ্ৰুইটছ কাটি পেলাই সৰু সৰু পিচেছত কাটি পেলাই এড কৰি দিব পাৰে আৰু বহুত টেষ্টি হয় আৰু এই ড্ৰিংকটো আপোনালোকে এবাৰ খালে নহয় গোটেই দিনটোলৈ আপোনালোকৰ শৰীৰত মানে কমজুৰি ভাৱ নাহে পুৰা এনাৰ্জি পায় বহুতেই বেছি টেষ্টি হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব আৰু আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰি দিব পৰিয়াল বন্ধুবৰ্গলে যাতে তেওঁলোকেও বনাই পেলাই এনেদৰে শাওনৰ মাহত ব্ৰত কৰিলে খাব পাৰে বহুতেই ধুনীয়া হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব আৰু এই ড্ৰিংকটো যদি আপোনালোকে এবাৰ খাই লয় নহয় পেটটো ঠাণ্ডা হৈ থাকিব